নমস্কাৰ মই আজি নতুন ভিডিঅ' এটা লৈ আহিছোঁ সেইটো হ'ল মছন্দৰী শাক তাৰে উপকাৰিতা মই ক'ম আগতে আপোনালোকৰ খবৰ লৈছোঁ আপোনালোক কেনে আছে ভালে আছেনে বহুত গৰম পৰিছে আমাৰ মহানগৰী গুৱাহাটীত গছ-গছনি কাটি নোহোৱা কৰিলে গাঁৱে ভূঞেও কাটা বুলি শুনিছোঁ বহুত গৰম পৰিছে বৰষুণ নাই নদী শুকাই গ'ল কেতিয়াবা বৰষুণ দিলে গুৱাহাটীখন ডুবিয়েই থাকে গতিকে আপোনালোকৰ ভাল মই কামনা কৰিলোঁ আচ্ছা মই আজি মেছন্দৰী শাক বনাম মেছন্দৰী শাকৰ উপকাৰিতা ক'ম কিন্তু ঘামি জিমি মই একদম গৰমতে অৱস্থা নাইকিয়া হৈ গৈছে গতিকে মেছন্দৰী শাকটো এই গৰমত খুবেই ভাল গৰমত মানুহৰ পেট বিষায় পেট কামোৰে পেট গৰম হয় গতিকে মেছন্দৰী শাকটো খুবেই উপকাৰিতা গৰমত পাৰিলে সদায় মেছন্দৰী শাক খাব লাগে আৰু মেছন্দৰী শাক ভাতৰ বা দাইলৰ বা চব্জি বাতি এটা যদি ভাপত দিয়ে তেতিয়াও মেছন্দৰী শাক পিটিকা কৰি খাব পাৰি মই আজি মেছন্দৰী শাক মাছেৰে বনাম আৰু মেছন্দৰী শাক টেঙা লাগে মেছন্দৰী শাক খাই বৰ ভাল লাগে বৰ সোৱাদ লাগে মেছন্দৰী শাকত মছলা পাতি একো দিব নালাগে মেছন্দৰী শাক এনেয়ে বনাব লাগে তেনেকৈ মই মেছন্দৰী শাকটো বনাম এইটো মেছন্দৰী শাক এইটো আপোনালোকে নিশ্চয় চিনি পায় এইটো মেছন্দৰী শাক মই ইয়াতে মেছন্দৰী শাক উঠাই লৈছোঁ ধুই লৈছোঁ এইটো মেছন্দৰী শাক এইটো মই মাছেৰে বনাম আৰু কেনে পালে মোক জনাব কমেণ্ট কৰিব লাইক কমেণ্ট কৰিব মাছ ভাজি লৈ মেছন্দৰীখিনি বহাই দিছোঁ এতিয়া অকণমান নিমখ দিলে হ'ল ইয়াতে হালধি মছলা দিব নালাগে অকণমান নিমখ দিলে অকণমান নিমখ দিলে খুব মা মছলা